অসমৰ ইউনিভাৰ্চিটিৰ ভালেকেইখন ইউনিভাৰ্চিটি ছয়খন বোধহয় ছয়খন ইউনিভাৰ্চিটিৰ ভাইচ চেঞ্চেলৰ বাহিৰৰ পৰা দিয়া হৈছিল। কিন্তু প্ৰশ্নটো হ'ল কি, বাহিৰৰ পৰা অহাৰ লগে লগে গতিকে আমাৰ ইয়াতে তেনেকুৱা মানুহ নাই নেকি, তেওঁলোকৰ যিটো কোৱালিফিকেশ্যন আছে আমাৰ ইয়াতে যিবিলাক মানুহৰ আছে প্ৰফেচাৰ আছে গতিকে সেইবিলাকৰ নাই নেকি তেনেকুৱা কোৱালিফিকেশ্যন, তেওঁলোকৰ কি বিশেষ গুণৰ কাৰণে আনিছে, সেইটো হ'ল প্ৰশ্ন প্ৰথম। আৰু আমাৰ ইয়াৰে মানুহবিলাকৰ নাই নেকি, আমাৰ ইয়াতে বিৰগ্ধ পণ্ডিত আছে কিছুমান, গতিকে তেওঁলোকৰ নিদি পেলাই চৰকাৰে যে বাহিৰৰ পৰা আনিব গৈছে, আচলতে এইটো গভৰ্ণমেণ্টৰ আমাৰ বৰ্তমানৰ চৰকাৰৰ এইটো পলিচি। তেওঁলোকে যেনেকৈ বাংলাদেশী আনিব খুজিছে, তাৰমানে আমাৰ ইয়াতে ডেকা ল'ৰা ছোৱালী থাকোঁতে আৰু বাংলাদেশ আমাৰ ইয়াতে পপুলেশ্যন বহুত বেছি হৈছে। এতিয়া সিদিনাখন পেপাৰত দিছে কি, তাৰমানে হেৰি 14,000 পষ্টৰ কাৰণে 18,00,000 হেৰি এপ্লিকেণ্ট হৈছে। ইমান মানুহ থাকাৰ পিছতো আৰু বাংলাদেশৰ পৰা মানুহ আনিব খুজিছে, গতিকে ইয়াতে হেৰি বিভিন্ন কোৱালিফিকেশ্যনৰ হায়াৰ কোৱালিফিকেশ্যনৰ ইউ জি চি স্কেল থকা নাই বা পি এইচ ডি থকা কেণ্ডিডেট যথেষ্ট আছে, কিন্তু তেওঁলোকে তাৰমানে দিব খোজা নাই কাৰণে তেওঁলোকৰ নিজৰ ভেষ্টেড মানুহ কিছুমানক সোমাব খুজিছে। আৰু এইটো ৰাজ্যিক চৰকাৰে তাৰমানে কেন্দ্ৰীয় চৰকাৰৰ পৰা নিৰ্দেশনাতে কৰিছে ডাইৰেক্টলি। আৰু ইটোৱেই নহয়, অন্যান্য ইছ্যুবিলাকতে এই যে অলপতে এখন চাৰ্কুলাৰ উলিয়াই দিলে তাৰমানে এন আৰ চিটো মেণ্ডেটৰী নহয়, গতিকে মেণ্ডেটৰী নহয় মানে বাহিৰৰ পৰা আহিব পাৰিব মানুহ, গতিকে এইবিলাক ৰাস্তাটো কৰি দিছে। গতিকে আমাৰ ডেকা ল'ৰা ছোৱালীখিনি এইখিনি বুজিব লাগে আৰু বুজি পেলাই ইয়াৰ প্ৰতিবাদ কৰিব লাগে আচলতে। গতিকে যদি প্ৰতিবাদ নকৰে অনাগত দিনত গোটেইবিলাক তাৰমানে স্কুল কলেজ অফিচ কাছাৰী চবতে তাৰমানে বাহিৰ বহিৰাগত মানে ইণ্ডিয়াৰ হ'লেও আমি গুজৰাটৰ পৰা অহা মানুহ আমি এতিয়া নিবিচাৰোঁ। আমাৰ ইয়াতে যদি নাই ঠিক আছে, বিশেষ কোৱালিফিকেশ্যন থকা মানুহ নাই গতিকে সেইজন মানুহ আনিছে সেইটো বেলেগ কথা, কিন্তু তেনেকুৱাটো অৱস্থা পৰিস্থিতি হোৱা নাই। মাষ্টাৰ ডিগ্ৰী হোল্ডাৰ 55% নাইবা ফাৰ্ষ্ট ক্লাছ ফাৰ্ষ্ট পোৱাৰ ল'ৰা ছোৱালী বহুত আছে ইয়াতে, পি এইচ ডি কৰা আছে, ইভেন কি তাৰমানে জে এন ইউত পি এইচ ডি কৰি আহে, আই আই টিত পি এইচ ডি কৰা কি কয় ল'ৰা ছোৱালী আছে আমাৰ, গতিকে তেওঁলোকক বাদ দি পেলাই যে বাহিৰৰ পৰা আনিব গৈছে তেওঁলোকৰ ভেষ্টেড ইণ্টাৰেষ্ট আছে। গতিকে মূল কথা এইখিনি। আৰু চৰকাৰে যিবিলাক এডুকেশ্যনৰ লাইনত পলিচি কৰি আছে এই গোটেইটো তাৰমানে পঢ়া শুনা কৰিলে ল'ৰা ছোৱালীবিলাকে পিছত প্ৰতিবাদ কৰা এটা শিকে, গতিকে সেই প্ৰতিবাদী কণ্ঠবিলাক বন্ধ কৰাৰ কাৰণে চৰকাৰে এইবিলাক তাৰমানে পলিচি কৰিছে যাতে পঢ়া শুনাটোৱেই বন্ধ হৈ যায়, তাৰমানে সেইকাৰণে নতুন এডুকেশ্যন পলিচিৰ থ্ৰুদি তাৰমানে গোটেই শিক্ষা ব্যৱস্থাটো ধ্বংস কৰাৰ কাৰণে প্লেন কৰিছে। আৰু এই ভিচি ছয়জন ভিচি তাৰমানে বাহিৰৰ ষ্টেটৰ পৰা অনাটোও এটা এইটো ষড়যন্ত্ৰ।